আপোনালোকলৈ এটা সুন্দৰ ভিডিঅ' মই আগবঢ়াবলৈ ওলাইছোঁ। গতিকে অকণমানো পলম নকৰাকৈ বলক আমি সকলোৱে মিলি তেতিয়াহ'লে একেলগে ভিডিঅ'টো উপভোগ কৰোঁ বলক। আৰু ভিডিঅ'টো উপভোগ কৰিবলৈ আপোনালোকে যাব লাগিব মোৰ লগে লগে এইটো ৰুমলৈ। ইয়াতেই আৰম্ভ হ'ব ভিডিঅ'ৰ বিষয়বস্তু। আজি মই আপোনালোকক এটা বস্তু আনবক্সিং কৰি দেখুৱাম। এই কাপোৰখন মানে বিচনা চাদৰখনৰ তলতেই আছে। বস্তু মানে হৈছে এইটো মেচিন, আৰু এই মেচিনটোৱে মই আজিৰ ভিডিঅ'টোত আনবক্সিং কৰি দেখুৱাম। মেচিনটো কি মেচিন, কি কৰে, আৰু বাকী সকলো জনাম মেচিনটোৰ বিষয়ে। গতিকে বলক তেতিয়াহ'লে আমি কাপোৰৰ তলত থকা আনবক্সিং কৰিবলগীয়া মেচিনটো আমি আনবক্স কৰোঁ। গতিকে ৰেডি, 1 2 3। আনবক্স হৈ গ'ল মোৰ মেচিনটো, আৰু এইটোৱেই হৈছে মিনি চাফ কাটাৰ মেচিন। আৰু এই মেচিনটোৰ বিষয়ে মই আজি সকলো ক'ম। প্ৰথমে আপোনালোকক মেচিনটো অকণমান দেখুৱাই লৈছোঁ চব ফালৰ পৰা। এয়া দেখিলে আপোনালোকে এটা টিকুট মানি মেচিন। এই মেচিনটোৰ মালিক পক্ষ হৈছে ভাৱানী চাফ কাটাৰ মেচিন, জয় ভাৱানী ইণ্ডাষ্ট্ৰিজৰ হয়। আৰু এইটো ইয়াৰ কোম্পানী আছে গুজৰাটৰ পৰা মই এই মেচিনটো ক্ৰয় কৰিছিলোঁ। জেবি এয়া লিখা আছে চব, জেবি মাইক্ৰ, অৰ্থাৎ জয় ভাৱানী, জেবি মতলব, আৰু এইটো মাইক্ৰ মানে সৰু। এইটো জেবি মাইক্ৰ চাফ কাটাৰ মেচিন হয়। চাফ কাটাৰ মানে হৈছে এই ধৰক দীঘল যিবোৰ গৰুৰ ঘাঁহ, যেনে গোমধানৰ গছ, নতুবা বিভিন্ন প্ৰজাতিৰ ঘাঁহ গছ আছে, ঘেঁহু গছ আছে। সেই ঘেঁহু গছ আপোনালোকে ইয়াৰ সহায়ত সৰুকৈ কাটিব পাৰি। এইফালৰ পৰা গোটা গোমধানৰ গছডাল যদি ভৰাই দিয়া যায়, এইফালে হুলাৰ আছে। এই হুলাৰৰ সহায়ত দুখন ব্লেড লাগি আছে। এই ব্লেডখনে কাটিব, আৰু এই ব্লেডখন ঘূৰাব। এইটো মটৰ আছে, এইটো দেখিছে আপোনালোকে, 1 HP মটৰ, আৰু এই মেচিনটোৱে ঘূৰাব, আৰু এইফালৰ পৰা বস্তুটো ওলাব, কটা বস্তুবোৰ। গতিকে এইটোৱে আছিল এটা মাইক্ৰ চাফ কাটাৰ মেচিন। এইটোৱে আপোনালোকক আজি আনবক্সিং কৰি দেখুৱালোঁ। আৰু ইয়াৰ বিষয়ে লগতে কৈ থওঁ, ইয়াৰ দাম হৈছে আপোনালোকৰ 8,000 টকা। এইটোৰ কোম্পানীৰ ৰেট। মই 8,000 টকাত মেচিনটো ক্ৰয় কৰিছোঁ। আৰু মেচিনটো মই ডাইৰেক্ট সিহঁতৰ কোম্পানীৰ লগত যোগাযোগ কৰি মেচিনটো অৰ্ডাৰ কৰিছিলোঁ, আৰু সিহঁতি মেচিনটো ইয়াত কুৰিয়াৰ কৰাৰ বিনিময়ত মোৰ পৰা লৈছে 1300 টকা। সেইটো এটা কুৰিয়াৰ কোম্পানী সহায়ত আহিছে, তিনিচুকীয়ালৈ আহিছে। মই তিনিচুকীয়াৰ পৰা গৈ লৈ আহিছোঁ মেচিনটো। তাৰ উপৰিও মেচিনটো মই এক্সট্ৰাকৈ কিনিছিলোঁ। মেচিনটোৰ লগত সিহঁতি মটৰ দিয়ে, মটৰ প্ৰভাইড কৰে, সিহঁতৰ নিজৰ কোম্পানীৰ মটৰ। মই মটৰটো সিহঁতৰ কোম্পানীৰ পৰা নল'লোঁ, মই মটৰটো নিজে ক্ৰয় কৰিছোঁ। কেৱল মেচিনটো আনিছোঁ সিহঁতৰ পৰা। মেচিনটোৰ মূল্য হৈছে 8,000 টকা, আৰু মোৰ ডেলিভাৰী চাৰ্জ গৈছে 1300 টকা। বাকী সিমানেই। তাৰ পাছত মই মটৰটো আকৌ তিনিচুকীয়াৰ পৰা গৈ কিনি আনিলোঁ। এটা হেভেলছৰ মটৰ আনিছোঁ, 1 HP। আপোনালোকে যিবোৰ পানীৰ মটৰ ইউজ কৰে সেইবোৰ মটৰ নহয়, বস্তুটো একেই, কিন্তু পানী মটৰৰ ইয়াৰ আউটপুট যিটো বস্তু ছিষ্টেম সেইটো নাই। ইয়াত পুলি এটা আছে, এইটো আপোনালোকক দেখুৱাই দিওঁ অকণমানকৈ। এইটো দেখিছে পুলি। এই মেচিনটো চাপডালত পানী মটৰত ইয়াত পাংখাখন লাগি থাকে, আৰু ইয়াত এই পুলিটো লাগি আছে। এই পুলিটোৱে বেলডাল ঘূৰাই। আৰু মটৰটো মই আনিছিলোঁ, মটৰটোৰ দাম হৈছিলে 9,500 টকা। মই তিনিচুকীয়াৰ পৰা আনিছিলোঁ, হেভেলছৰ এটা 1 HP মটৰ। গতিকে মোৰ মেচিনটোত সৰ্বমুঠ পৰিলে এইফালে 8,000 টকা, আৰু মটৰত 9,500 টকা, 8 9 17, 17,500 টকা। কুৰিয়াৰ চাৰ্জ আপোনাৰ 1300 টকা, 17,500,
মানে মোটামুটি 19,000 টকাই পৰিলে ধৰক। গতিকে এইটোৱেই হৈছে এটা মিনি মাইক্ৰ' চাফ কটাৰ মেচিন। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল। মই আপোনালোকক ইয়াৰ যিটো প্ৰথম টেষ্ট কৰিম, মই টেষ্টৰ এটা ভিডিঅ' বনাম, কিন্তু আজি আনবক্সিঙৰ ভিডিঅ'টোৱে আছিলে ইমানটোৱে। আৰু লগতে মই আপোনালোকক মেচিনটোৰ দাম কিমান সেইটোও জনালোঁ। আৰু আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে, এইটো জেভনি ইণ্ডাষ্ট্ৰিজৰ মোবাইল নম্বৰ আছে, ইয়াত মোবাইল নম্বৰ সিহঁতে ইয়াত মোবাইল নম্বৰো দি থোৱা আছে। ইয়াত মোবাইল নম্বৰ আপোনালোকে বিচাৰিব নালাগে। যদি কাৰোবাক প্ৰয়োজন হয় এইটো মেচিন, আপোনালোকে কোম্পানীৰ হেৰি কৰিব, চাৰ্চ কৰিব, গুগলত গৈ চাৰ্চ কৰিলেও পাব। এইফালে এইটো ফোন নম্বৰ দিয়া আছে, ইয়াত চাৰ্চ কৰি আপোনালোকে হোৱাটছআপত যোগাযোগ কৰিলে, আগতীয়াকৈ পে'মেণ্ট কৰিলে সিহঁতি মেচিনটো অৰ্ডাৰ একচেপ্ট কৰি কুৰিয়াৰ কৰি দিব। গতিকে এইটো আনিবলৈ কাৰোবাক প্ৰয়োজন হ'লে আনিব বৰ বেছি কষ্ট নহয়, কেৱল ডেলিভাৰী চাৰ্জটো দিলেই হ'ল। আৰু আগতীয়াকৈ আগধন আধা দিয়ে, আপোনাৰ আধাতকৈ কম দিয়ে, সেইটো আপোনাৰ নিজৰ কথা। ইয়াতকৈ বেলেগো মেচিন আছে, কিন্তু এইটো মই সৰুটো আনিছোঁ। মোৰ যিহেতু প্ৰয়োজন এই সৰুটোৰে হ'ব, মোৰ যিটো অভাৱ, সৰুটোৰে মোৰ অভাৱটো পূৰণ কৰিব পাৰিম, গতিকে সৰু মেচিনটোৱে আনিছোঁ মই। গতিকে ইমানটোৱে আছিল ভিডিঅ'টো আজিৰ। যদি আপোনালোকে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে পৰৱৰ্তী ভিডিঅ'টো মই ইয়াৰ যিটো ফাৰ্ষ্ট টেষ্ট কৰিম, কাটিং টেষ্টটো, মই কাটিং টেষ্টৰ ভিডিঅ'টো আপোনালোকক দিম। আপোনালোকে নিশ্চয় চাই ভাল পাব বুলি আশা কৰিলোঁ। গতিকে এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো চাই থাকক। ধন্যবাদ।